মই সাইফুল হোম টেক স্টুডিওলৈ আপোনাক স্বাগতম জানাইছোঁ। আজি আমি ই বি এছ বা পৰিৱেশ বিজ্ঞানৰ কেইটামান বিশেষ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ এই ভিডিঅ'টো যুগুত কৰিছোঁ। সকল ছাৰ বাইদেউয়ে 2021ৰ আসাম টেট দিবলৈ প্ৰস্তুতি চলাই আছে, সিহঁতৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। সেয়ে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ' চাবলৈ অনুৰোধ জনালোঁ। লগতে হোম টেক ষ্টুডিঅ' চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দি কাষতে থাকিব, এনে ভিডিঅ' আপডেট পাই থাকিবলৈ। আহক আমি পলম নকৰি মূল প্ৰশ্নকেইটা চাই লওঁ। পানীত উপঙি থকা হেলুৱৈ জীৱাণুৰ দৰে ক্ষুদ্ৰ উদ্ভিদবিধৰ নাম কি বা ক্ষুদ্ৰ উদ্ভিদবিধ কি? এ নম্বৰত দিয়া আছে মেটেকা, বি নম্বৰত পদুম বা বেট গছ, চি নম্বৰত আছে আপোনাৰ উদ্ভিদ প্লাৱক, ডিত আছে জললতা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে উদ্ভিদ প্লাৱক। ইয়াৰ পিছতে আমি দুই নম্বৰ প্ৰশ্নলৈ যাম। দুই নম্বৰ প্ৰশ্নত দিয়া আছে পাইপাৰ আলফাৰ দুৰ্যোগ কেতিয়া সংঘটিত হৈছিল? ইয়াত 1975, বিত 1983, 1988 চি 2008 চনত। ইয়াত শুদ্ধ উত্তৰটো হৈছে চি 1988 চনত পাইপাৰ আলফাৰ দুৰ্যোগ সংঘটিত হৈছিল। আমাৰ তৃতীয় প্ৰশ্নটো হ'ল আন্তৰ্জাতিক পৃথিৱী গ্ৰহ বৰ্ষ কেতিয়া পালন কৰা হৈছিল? ইয়াত চাব ইয়াত আছে 2002, বিত আছে 2008, চিত আছে 2007, ডিত আছে 2012। ইয়াত শুদ্ধ উত্তৰটো হৈছে 2008 চনত আন্তৰ্জাতিক পৃথিৱী গ্ৰহ বৰ্ষ পালন কৰা হৈছিল। আমাৰ চতুৰ্থ প্ৰশ্ন হৈছে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে বিশ্ব প্ৰকৃতি চনত কেতিয়া গ্ৰহণ কৰিছিল? এ 1988, 1992, 1983, ডিত আছে আপোনাৰ 1982। ইয়াত শুদ্ধ উত্তৰটো হৈছে ডি 1982 চনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে বিশ্ব প্ৰকৃতি চনত গ্ৰহণ কৰিছিল। আমাৰ পাঁচ নম্বৰ প্ৰশ্ন হ'ল কোনখন মহাদেশত বনভূমিৰ পৰিমাণ? এ এছিয়া, বি অষ্ট্ৰেলিয়া, চি উত্তৰ কোৰিয়া, ডি চীন। আমাৰ ইয়াত শুদ্ধ উত্তৰটো হৈছে অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াত অষ্ট্ৰেলিয়া মহাদেশখনত বনভূমিৰ পৰিমাণ কম। আমি ইয়াৰ পিছতেই ছয় নম্বৰ প্ৰশ্নলৈ যাম। ছয় নম্বৰ প্ৰশ্নত আছে কৃষিখণ্ডত কেতিয়া সেউজ বিপ্লৱ সৰ্বপ্ৰথম আৰম্ভ হয়? এয়া 2002, বি 1971, চি 1952, ডি 1968। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1968 চনত কৃষিখণ্ডত সৰ্বপ্ৰথম সেউজ বিপ্লৱ আৰম্ভ হয়। ইয়াৰ পিছত আমি আহিম সাত নম্বৰ প্ৰশ্নলৈ। সাত নম্বৰ প্ৰশ্নত দিয়া আছে সেউজ বিপ্লৱ সৰ্বপ্ৰথমে ক'ত আৰু কিমান চনত আৰম্ভ হৈছিল, কোনে আৰম্ভ কৰিছিল? এয়া 1960 চনত মেক্সিকোত, 1971 চনত বাংলাদেশত, 1980 চনত জাপানত, 1981 চনত ভাৰতত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ 1980 চনত মেক্সিকোত প্ৰথম সেউজ বিপ্লৱ আৰম্ভ হৈছিল। সেউজ বিপ্লৱৰ পিতৃ কোন বুলি জনা যায়? সেউজ বিপ্লৱৰ পিতৃ হৈছে এ নম্বৰত দি আছে নৰসিং ৰাও, বিত দি আছে ডেভিড বৰলাগ, চিত দি আছে নৰমান বৰলাগ। ইয়াৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি নৰমান বৰলাগ। ইয়াৰ পিছতে আমি যাম ন নম্বৰ প্ৰশ্নলৈ। ন নম্বৰ প্ৰশ্নটোত দিয়া আছে ভাৰতত সেউজ বিপ্লৱৰ পিতৃ বুলিলে কাক কোৱা হয়? এ পি ভি সুৰেশ সিং, বি এম এছ স্বামীনাথ, চি মহেন্দ্ৰ শৰ্মা। ইয়াৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি এম এছ স্বামীনাথ। এ এম এছ স্বামীনাথক ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ বুলি জনা যায়। ইয়াৰ পিছত আমি দহ নম্বৰত আহিলোঁ। ভাৰতত কোনে বন মহোৎসৱ আৰম্ভ কৰিছিল? এ কে এম মুন্সী, মতিলাল নেহৰু, চি আবুল কালাম আজাদ, ডি ইন্দিৰা গান্ধী। ভাৰতত সৰ্বপ্ৰথম বন মহোৎসৱ আৰম্ভ কৰিছিল, শুদ্ধ উত্তৰটো হৈছে এ কে এম মুন্সী। আমি ইয়াৰ পিছতেই যাম এঘাৰ নম্বৰ প্ৰশ্নলৈ। এঘাৰ নম্বৰ প্ৰশ্নত দিয়া আছে জৈৱমণ্ডল কি? বায়ুমণ্ডল, জলমণ্ডল আৰু শিলামণ্ডল, বি জলমণ্ডল আৰু শিলামণ্ডল, চি শিলামণ্ডল আৰু বায়ুমণ্ডল, ডি আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ বায়ুমণ্ডল, জলমণ্ডল আৰু শিলামণ্ডল। আমি ইয়াৰ পিছত আহিম বাৰ নম্বৰ প্ৰশ্নলৈ। বাৰ নম্বৰ প্ৰশ্নত দিয়া আছে ভাৰতৰ কোনখন ৰাজ্যত গড়ৰ মুক্ত অৱস্থান আছে? এ অৰুণাচল প্ৰদেশ, বি অসম, চি ত্ৰিপুৰা, ডি মেঘালয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অসম, ভাৰতৰ। ইয়াৰ পিছত আমি তেৰ নম্বৰ প্ৰশ্নলৈ যাম। ভাৰতৰ মুঠ মাটিকালিৰ শতকৰা কিমান ভাগত অৰণ্য? এ 21.05%, 21.66%, চি 21.67%, ডি 21.30%। ইয়াত শুদ্ধ উত্তৰটো হৈছে 21.67%, ভাৰতৰ মুঠ মাটিকালিৰ শতকৰা অৰণ্য আছে। আমি চৈধ্য নম্বৰ প্ৰশ্নলৈ আহিছোঁ। চৈধ্য নম্বৰ প্ৰশ্ন দিয়ে ভাৰতীয় সংসদত জৈৱ বৈচিত্ৰ আইনখন কেতিয়া প্ৰণয়ন কৰা হয়? 2000 চনত এ, বি 1992 চনত, চি 2002 চনত, ডি 1995 চনত। ইয়াত শুদ্ধ উত্তৰটো হৈছে চি
2002 চনত ভাৰতীয় সংসদত জৈৱ বৈচিত্ৰ আইনখন প্ৰণয়ন কৰা হৈছিল। আমি 15 নম্বৰ প্ৰশ্নলৈ আহিছোঁ। 15 নম্বৰ প্ৰশ্নত ভাৰতত প্ৰথমে কোনখন ৰাষ্ট্ৰীয় উদ্যান স্থাপন কৰা হয়? কাজিৰঙা, কৰবেট, বান্দিপুৰ, ওৰাং। ইয়াত উত্তৰটো হৈছে কৰবেট। ভাৰতত সৰ্বপ্ৰথম প্ৰথমে কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন স্থাপন কৰা হৈছিল। ইয়াৰ পিছতে আমি যাম 16 নম্বৰ প্ৰশ্নলৈ। 16 নম্বৰ প্ৰশ্ন দি আছে, উদ্ভিদ আৰু প্ৰাণী প্ৰজাতিৰ সৰ্বোত্তম সুৰক্ষা কোড? এ চিৰিয়াখানা, বি অভয়াৰণ্য, চি ৰাষ্ট্ৰীয় উদ্যান, ডি জংগল। ইয়াত উত্তৰটো হৈছে ৰাষ্ট্ৰীয় উদ্যান। আমি ইয়াৰ পিছত আহিম 17 নম্বৰ প্ৰশ্নলৈ। 17 নম্বৰ প্ৰশ্নত দিয়া আছে, বায়ুৰ আৰ্দ্ৰতা জোখা সঁজুলিটিৰ নাম কি? এ ফেটোমিটাৰ, বি হাইগ্ৰ'মিটাৰ, চি থাৰ্মোমিটাৰ, ডি মনোমিটাৰ। ইয়াত বায়ুৰ আৰ্দ্ৰতা জোখা সঁজুলিটিৰ শুদ্ধ উত্তৰটো হৈছে হাইগ্ৰ'মিটাৰ। আমি ইয়াৰ পিছত আহিম 18 নম্বৰ প্ৰশ্নলৈ। 18 নম্বৰ প্ৰশ্নত দিয়া আছে, পৃথিৱীৰ মুঠ কাৰ্বনৰ 70% ক'ত পোৱা যায়? অৰণ্যত, মহাসাগৰত, কৃষি পথাৰত, মহানগৰসমূহত। ইয়াত উত্তৰটোতো হৈছে মহাসাগৰ। মহাসাগৰত সবাতোকৈ বেছি কাৰ্বন পোৱা যায়। 19 নম্বৰ প্ৰশ্নত আহিলোঁ। 19 নম্বৰ প্ৰশ্নত আছে, আপোনাৰ পৃথিৱীৰ জলমণ্ডলৰ শতকৰা কিমান ভাগত মহাসাগৰ? 50%, বি 70%, চি 97%, ডি 60%। ইয়াত চি উত্তৰটো শুদ্ধ। পৃথিৱীৰ জলমণ্ডলৰ শতকৰা 97% মহাসাগৰ। আমি 20 নম্বৰ প্ৰশ্নত আহিলোঁ, তলত দিয়া কোনবিধ সম্পদ নবীকৰণযোগ্য? কয়লা, ডিজেল, পেট্ৰল, পানী। ইয়াত উত্তৰটো হৈছে ডি, পানী। তলত দিয়া নবীকৰণ পানী হৈছে এবিধ নবীকৰণযোগ্য সম্পদ। ইয়াৰ পিছত আমি আহিম 21 নম্বৰ প্ৰশ্নলৈ। 21 নম্বৰ প্ৰশ্নত দিয়া আছে, চিপকো আন্দোলন কোন ৰাজ্যত কেতিয়া হৈছিল? এ অসম 1983, বি কেৰালা 1949, কৰ্ণাটক 1992, উত্তৰাখণ্ড 1973। শুদ্ধ উত্তৰটো হৈছে ডি, উত্তৰাখণ্ড 1973 চনত চিপকো আন্দোলন হৈছিল। আমি 22 নম্বৰ প্ৰশ্নলৈ আহিলোঁ। 22 নম্বৰ প্ৰশ্নত দিয়া আছে, পাহাৰ অঞ্চলৰ ভূমিস্খলন ৰোধ কৰিবলৈ কেনে কৃষি পদ্ধতি ল'ব লাগে? এ ঝুম, বি তৰপ পদ্ধতি, চি মিশ্ৰ শস্য, হাল বাই। ইয়াত শুদ্ধ উত্তৰটো হৈছে বি, তৰপ পদ্ধতি। তৰপ পদ্ধতিৰ জৰিয়তে আমি পাহাৰৰ ভূমিস্খলন কমাব পাৰি। তাৰপিছত আহিলে আমি 23 নম্বৰ প্ৰশ্নলৈ। 23 নম্বৰ প্ৰশ্নত দিয়া আছে, ধোঁৱা আৰু কুঁৱলীৰ সংমিশ্ৰণক কি বোলে? ফিউম, মিষ্ট, অক্সিজেন, স্মগ। ইয়াত শুদ্ধ উত্তৰটো হৈছে স্মগ। ধোঁৱা আৰু কুঁৱলীৰ সংমিশ্ৰণত স্মগ নামৰ এটা পদাৰ্থ আছে। এতিয়া আমি 24 নম্বৰ প্ৰশ্নলৈ আহিলোঁ। 24 নম্বৰ প্ৰশ্ন হৈছে, অজন ধ্বংস হোৱাৰ কাৰণ কি? অজন গেছ ধ্বংস হোৱাৰ কাৰণটো কি? কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ক্লৰ'ফ্ল'ৰ কাৰ্বন। ইয়াত উত্তৰটো হৈছে ডি, ক্লৰ'ফ্ল'ৰ কাৰ্বন। আমি 25 নম্বৰ প্ৰশ্নলৈ আহিলোঁ, উদ্ভিদ দেহত কিমান শতাংশ পানী থাকে? 70%, 75%, চি 85%, ডি 90%। ইয়াত উত্তৰটো হৈছে 90%। উদ্ভিদ দেহত প্ৰায় 90% পানী থাকে। আমি 26 নম্বৰ প্ৰশ্নলৈ আহিলোঁ। 26 নম্বৰ প্ৰশ্নত দিয়া আছে, গাখীৰত থকা হাইড্ৰেটবিধ হ'ল চক্ৰোজ, চুক্ৰজ, লেক্টজ, হেক্টজ বা মাল্টজ। ইয়াত শুদ্ধ উত্তৰটো হৈছে লেক্টজ। আমি গাখীৰত প্ৰচুৰ পৰিমাণে লেক্টজ পাওঁ। আমি 27 নম্বৰ প্ৰশ্নলৈ আহিলোঁ, প্ৰদূষণৰ ফলত অস্বাভাৱিক অৱস্থা দেখা যায় কেৱল বায়ুমণ্ডলত? বি বায়ু আৰু জলমণ্ডলত, চি বায়ু আৰু মাটিত, ডি সম্পূৰ্ণ পৰিৱেশত। ইয়াত শুদ্ধ উত্তৰটো হৈছে সম্পূৰ্ণ পৰিৱেশত, প্ৰদূষণৰ ফলত সম্পূৰ্ণ পৰিৱেশত। আমি 28 নম্বৰ প্ৰশ্নলৈ আহিলোঁ, গৰুৰ প্ৰধান খাদ্য কি? ঘাঁহ আৰু পানী, খেৰ আৰু পানী, ওপৰৰ দুয়োটা, ডি ইয়াৰ এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে চি, ওপৰৰ দুয়োটা। গৰুৰ প্ৰধান খাদ্য ঘাঁহ আৰু পানী যেনেকুৱা, খেৰো তেনেকুৱা। আমি 29 নম্বৰ প্ৰশ্নলৈ আহিলোঁ, পৃথিৱীৰ আটাইতকৈ ওখ গছডালৰ নাম হ'ল? আহঁত গছ, বি চেকুৱা, চেম্পাৰ ভাইৰাছ, চি হেমলগছ, ইউকেলিপ্টাছ, ৰেগনাছ। ইয়াত শুদ্ধটো হৈছে বি, চেকুৱা, চেম্পাৰ ভাইৰাছ। আমি অন্তিম প্ৰশ্নলৈ আহিছোঁ, 30 নম্বৰ, প্ৰকৃতি আৰু প্ৰাকৃতিক সম্পদৰ আন্তৰ্জাতিক সংস্থাটো কেতিয়া গঠন হৈছিল? এ 1948 চনত, বি 1952 চনত, 1935 চনত, ডি 1960 চনত। ইয়াত উত্তৰটো হৈছে 1948 চনত। আজিৰ ভিডিঅ' এইখিনিয়ে। ভিডিঅ'টো কেনে লাগিছে কমেণ্ট বক্সত জনাব। আপোনালোকৰ সঁহাৰি পালে পৰৱৰ্তী ভিডিঅ' সোনকালে আপডেট দিম। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক দিব, শ্বেয়াৰ কৰিব, লগতে হোমটেষ্ট ষ্টুডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব। সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।